हेलो गाइस, आज हम लोग खाने वाले हैं गाहरी की मांस। गाहरी मांस ये चाওক, ये प्याज कुटी थैसे और ये लाई शाकर लगत गाहरी मांस खाम आज। देखिছে নহয়, ये प्याज दी दिले चइং कैसे ये मसला दी दिसे, पाँचफोरन गोटा मसला। অকমান সিজাৰ পিছত মাংসখিনি দি দিব আৰু মাংসখিনি দিব। এতিয়া পিঁয়াজখিনি অকমান গোল্ডেন ৰং হৈছেগৈ আৰু গোল্ডেন জুইটো বেছি হৈছে, অকমান উলিয়াই দিছে সেইটো কাৰণে গোল্ডেন হৈ গ'ল। মাংস গাহৰি দি দিলে, মাংসখিনি দি দিলে। এতিয়া হালধি টেমাটো নহ'ল, ৰাতি সাঁজ আজি লাই শাক আৰু গাহৰি মাংস লগত খাম আৰু এতিয়া নিমখ হালধি দি দিব। নিমখ দিলে আৰু হালধি অকণমান দিব। এতিয়া হালধি চাওক, হালধি টেমা আমাৰ সৰু হলিচৰ টেমা, হালধি টেমা বনাই থৈছোঁ। চাওক লৰাই দিব এতিয়া অকণমান। শাক বনোৱা এই ফচিও চাব আহিছে কিন্তু ফচি চাওক। এতিয়া অকণমান ঢাকি দিব। লাই শাকখিনি দি লওঁ নেকি? লাই শাকখিনি দি দিব। ঘৰৰে হয় লাই শাক। ঠিক আছে, সৰু সৰুকৈ কুটি দিছে। লাই খিনি ঢকা কাঢ়ি দিলে এতিয়া ঢাকি দিব অকণমান। লাই শাকখিনি অকণমান হৈ যাব গলি পেলাই। আলু নাই দিয়া ন? ঢাকি দিলে এতিয়া লাই শাকখিনি অকণমান শুকাই গৈছে, মানে সিজিছেগৈ আৰু সিজা নাই আৰু অকণমান দেৰি লাগিব সিজিবলৈ। চাওক লাৰিছে অকণমান, আকৌ ঢাকি দিব। এতিয়া চাওক লাই শাকখিনি শুকাই গৈছে, মাংসখিনি ওলাই গৈছে, লাই শাকখিনি শুকাই গৈছে। চাওক কেনেকুৱা ধোঁৱা আৰু আমাৰ এইফালে ফুচি আছে, এইফালে চেম আছে, এইটো চেম আছে আমাৰ এইফালে। মায়ে শাক বনাই আছে। চাওক অকণমান পানী দি দিছে, মানে এনেই আৰু সোৱাদ হ'বলৈ বুলি। নমাই আনিলে ভিতৰলৈ। এইখিনি চাওক, লাই শাকৰ লগত গাহৰি মাংস মাংস এইখিনি হৈ গ'ল।
ভাত আহি গ'ল। এইখিনি লাই শাক আৰু গাহৰি ভাজি, এইখিনি ভাত খাম এতিয়া। চুচি বাচি খালোঁ আৰু এয়া বাতি খালী, এয়া কাঁহী খালী।